Hello, aspirants. Welcome to Smart Preps. Myself, Prince Jain. আৰু আজি আমি আলোচনা কৰিবলৈ আহিছো weekly current affairs session for national and international importance of 30th August to 5th September. Okay, let's begin this session. This is your topic for this week. Okay, let's come to first topic. Our first topic is State Energy Efficiency Index 2024. So, State Energy Efficiency Index release kora hoise by Union Ministry of Power and New and Renewable Energy. Okay. Then sauk State Energy Efficiency Index or bikhoye ami bitong bhabe alochona koru. Sauk develop kune kore SEEI Bureau of Energy Efficiency loge loge Alliance for an Energy Efficiency Economy. ঠিক আছে BEEE. ওকে এনেকে মনত ৰাখিব পাৰে developed SEEI State Energy Efficiency Index. ওকে রিলিজ করে কোনে Union Minister of Power and New and Renewable Energy. ঠিক আছে নেক্সট আউক ট্রেক এন্ড কি করে এই রিপোর্টটোত Annual progress of states and union territories in energy efficiency. ঠিক আছে শক্তিৰ সংৰক্ষণত এনাৰ্জি এফিচিয়েন্সি শক্তিৰ যেটো ব্যৱহাৰত কোনটো ষ্টেট আৰু কোনটো ইউনিয়ন টেৰিটৰীৰ কি ষ্টেটাস আছে হেইটোৰ বেছত এই ষ্টেট এনাৰ্জি এফিচিয়েন্সি ইনডেক্সটো পাবলিশ কৰা হয় ওকে কিয় সেভিংস এন্ড ইমিশনস ৰিডাকশন কিমান এনাৰ্জি সেভ কৰিছে কিমান ইমিশন টু যেটো ইয়ারলি ইমিশন টু কোনটো স্টেটৰ ৰিডিউস হৈছে কিয়নো ইমিশন বাঢ়ি গলে গ্ৰীন হাউস গেছ নিৰ্গত হয় নহয় আলটিমেটলি কি হয় ওজন লেয়াৰ টু ডিপ্লিট হ'বলৈ ধৰে ঠিক আছে টোটাল 66 টা ইন্ডিকেটৰ 66 টা ইন্ডিকেটৰৰ ওপৰত ভিত্তি কৰি এই ইনডেক্সটো পাবলিশ কৰা হয় কি হয় বিল্ডিংস ইন্ডাস্ট্রি ট্রান্সপোর্ট এগ্রিকালচার ডিসকম মানে ডিস্ট্রিবিউশন কোম্পানিজ ঠিক আছে ডিসকম মানে হৈছে ডিস্ট্রিবিউটিং কোম্পানিজ যেনেকে আমাৰ ইয়াত কোন আছে এপিডিসিএল কি হৈছে ডিসকম ডিস্ট্রিবিউট কৰে এপিডিসিএল নিজে ইলেক্ট্ৰিসিটি প্ৰডিউস নকৰে যি কোম্পানীয়ে নিজে ইলেক্ট্ৰিসিটি প্ৰডিউস কৰিব সেই কোম্পানীবোৰক আমি জেনকমস বুলি কম ঠিক আছে জেনাৰেটিভ কোম্পানিজ বুলি কম আৰু ডিসকম মানে হৈছে distributive companies okay who distribute the electricity with a chain to every place in their jurisdiction or in their particular area okay municipal services এই প্যারামিটারসৰ ধাৰা এনেকুৱা ধৰণৰ 66 টা প্যাৰামিটাৰসৰ ওপৰত ভিত্তি কৰি স্টেট এনাৰ্জি এফিচিয়েন্সি ইনডেক্স পাবলিশ কৰা হয় দিস ইজ এবাউট স্টেট এনাৰ্জি এফিচিয়েন্সি ইনডেক্স ঠিক আছে ৰিসেন্টলি অসম ট্ৰিবিউনত এই নিউজ টু আহিছিলে আসাম এমং দ্য টপ পারফর্মিং স্টেট ইন এনার্জি এফিচিয়েন্সি ঠিক আছে ইয়াৰ বিষয়ে আমি টোটাল আগৰ স্লাইডত আৰু আলোচনা কৰিছো আপোনালোকে এবাৰ এই আৰ্টিকেলটো পঢ়ি চাব পাৰে ঠিক আছে চাওক কি কোৱা হৈছে টোটাল 4টা ক্যাটেগরিক স্টেটবোৰক ডিস্ট্রিবিউশন কৰা হয় ঠিক আছে যেটো স্টেটৰ ৰ্যাঙ্ক বা স্কোর মোর দেন 60% আছে তেনেকুৱা স্টেটক ফ্রন্ট রানারত ৰখা হয় যেটো স্টেটৰ 50 to 60% স্কোর আছে তেনেকুৱা স্টেটক বা ইউনিয়ন টেৰিটৰিক এচিভার্স ক্যাটেগরিত ৰখা হয় আৰু যি স্টেটৰ 30 to 50% স্কোর আহিছে তেনেকুৱা স্টেটবোৰক কন্ট্ৰোলাৰ্স ক্যাটেগরিত ৰখা হয় এন্ড যিবোৰ স্টেটৰ 30% তকৈ তলত less than 30% score ahise tenekwaburok aspirants category rakha hoy these are the four broad group okay where states and union territories segregated based on their score okay based on their rankings okay so group 1 that is ki asile group 1 amar front runners category to ki hoy sa group 1 front runner category more than 15 million tons তেওঁলোকে কি কৰে এনার্জি কনজাম্পশন গ্রুপ এটো এনার্জি কনজিউম করে ইকুইভ্যালেন্ট টু অয়েল এনার্জি কনজাম্পশন মোর দেন 15 মিলিয়ন টন যেটো গ্রুপে করে তার ভিতৰত প্ৰথম আহিছে মহাৰাষ্ট্ৰ ঠিক আছে নেক্সট গ্ৰুপ
5 to 15 মিলিয়ন টনত যিটো ষ্টেটে যিবোৰ ষ্টেটে এনাৰ্জি কনজাম্পশ্যন কৰে তেনেকুৱা ষ্টেটৰ গ্ৰুপ 2ত ৰখা হৈছে আৰু তেনেকুৱা ষ্টেটৰ ভিতৰত প্ৰথম টপ কৰিছে আন্ধ্ৰ প্ৰদেশে ওকে থাৰ্ড গ্ৰুপ 3 1 million ton to 5 million ton 1 million ton to 5 million ton energy consumption kora state burar bitorat ঠিক আছে Assam leading the group okay Assam is leading the group mane Assam is at the top in the group 3 okay next group 4 less than 1 metric ton energy consume kora tenekwa state or bitorat top korise Tripura okay this is the total data provided in this article okay provided in this index. Based on this article, this is your practice question. You can submit the answer in the comment section. Okay. You can submit the answer for this practice question in the comment section also. Okay. Consider the following statement regarding the State Energy Efficiency Index 2024. Monot rakhibo, it is not for 2025. 2025 ot release hoise, but it is for 2024. Bigoto borkhor babe. Thik ase? 2025 or I mean 2026 ot report to pam. It is jointly developed by ठीक है BEE and Niti Aayog. Okay, next Assam is the top performer among the state with 1 to 5 million tons of oil equivalent energy consumption. Okay, next as State Energy Efficiency Index classifies states into 4 categories: front runner, achiever, contenders and aspirants. ঠিক আছে কোন কেটা উত্তর শুদ্ধ হ'ব আপোনালোকে নিজৰ নিজৰ কমেন্ট সেকশনত answer board question number 1 বুলি answer board following optioner দ্বাৰা আপোনালোকে দি যাব পাৰিব ঠিক আছে এনেকে আমি প্ৰত্যেকটো answer board প্ৰ্যাকটিস কৰি থাকিম this is for our practice to enhance our study okay for current affairs okay so প্ৰথম কোৱেশ্চনতে কৈছে আমি BEE and EEE চাইছিলো ঠিক আছে সৰি EEE নহয় আমি কি চাইছিলো BEE AEEE চাইছিলো ঠিক আছে Alliance for Energy Efficiency and Economy next BEE এর অর্থ আছিল Bureau of Energy Efficiency so our answer কি হৈ যাব আমাৰ answer one statement to wrong হৈ যাব নীতি আয়োগৰ আমি কথা পোৱাই নাছিলো তো যেতিয়া এই one statement to wrong হৈ যাব আমি তিনিটা অপশন এলিমিনেট কৰি B is our correct answer B will be the correct answer that is option 2 and 3 is correct okay option 2 and 3 is correct ya diya ase ki explanation আপোনালোকক দি দিয়া আছে next question next article ত আমি আহিছো কি কৈছে Ramon Magsaysay award for 2025 2025 চনৰ Ramon Magsaysay award প্ৰদান কৰা হৈছে এটা চাই লওঁ এইটো এৱাৰ্ডৰ হিষ্ট্ৰীৰ বিষয় কিয় আহিছিল এইটো এৱাৰ্ড কি হয় এইটো এৱাৰ্ডৰ বিষয় instituted in 1957 1957 চনত Rockefeller Brothers Fund and Philippine governmentor দ্বাৰা চৌথ উদ্যোগত এই এৱাৰ্ডটো এই বঁটাটো কি কৰা হৈছিল ইনিশিয়েট কৰা হৈছিল বা প্ৰদান কৰিবলৈ আৰম্ভ কৰা হৈছিল 1957 চনত ঠিক আছে কাক দিয়া হয় সেলফলেস সার্ভিস ইন গভর্নেন্স সোশ্যাল জাস্টিস লিডারশিপ পিস এনেকুৱা ধৰণৰ এনেকুৱা ক্ষেত্ৰত কাম সার্ভিস আগবঢ়োৱা সেলফলেস সার্ভিস ঠিক আছে আগবঢ়োৱা ব্যক্তিসকলক এই এৱাৰ্ডটো বা এই বঁটাটো প্ৰদান কৰা হয় ওকে গিভ এভৰি 31st আগষ্ট 31 আগষ্টৰ তাৰিখৰ দিনাতে এই তাৰিখতে 31 আগষ্ট তাৰিখৰ দিনা এই এৱাৰ্ডটো প্ৰত্যেক বছৰে প্ৰদান কৰি অহা হৈছে কিয় 31 তাৰিখ 31 আগষ্টৰ তাৰিখটো কিয় বাছি লোৱা হৈছে ইট ইজ দ্য বাৰ্থডে অফ Magsaysay ঠিক আছে Ramon del Ferrio Magsaysay senior তেওঁৰ বাৰ্থডে আছিল এওঁৰ নামৰ ওপৰত ভিত্তি কৰি এই এৱাৰ্ডটোৰ নাম Ramon Magsaysay এৱাৰ্ড ৰখা হৈছে আমি চাওঁ এওঁৰ বিষয়ও ঠিক আছে সো 31 আগষ্ট Ramon Magsaysayৰ বাৰ্থডেৰ উদ্যোগত এই এৱাৰ্ডটো প্ৰদান কৰা হয় ঠিক আছে প্ৰথমজন ভাৰতীয় কোন আছিল Ramon Magsaysay এৱাৰ্ড পোৱাজন আচাৰ্য বিনোবা ভাৱে আপোনালোকে মনত ৰাখিব পাৰিছেনে এওঁৰ আমি আপোনালোকে হিষ্ট্ৰীত পঢ়ি আহিছে চাগে ইণ্ডিয়ান হিষ্ট্ৰীত ঠিক আছে প্ৰথম সত্যাগ্ৰহী বুলি মহাত্মা গান্ধীয়ে কাক বিবেচনা কৰিছিল বিনোবা ভাৱে ঠিক আছে
চাও ৰমন ডেল ফ্ৰেৰিঅ মেক্সেছে সিনিয়ৰৰ বিষয়ে তেওঁ কোন আছিল 7th প্ৰেসিডেন্ট অফ দ্য ফিলিপিনছ ফিলিপিনৰ কি আছিল সপ্তম ৰাষ্ট্ৰপতি আছিল প্ৰেসিডেন্ট আছিল 1953 to 57 ওকে 4 বছৰ কাল তেওঁৰ এটা প্লেন দুৰ্ঘটনাত ঠিক আছে প্লেন ক্ৰাছত মৃত্যু হৈ গৈছিল 1957ত এই বছৰটোতে ৰমন মেক্সেছে এৱাৰ্ড আৰম্ভ কৰা হৈছিল আৰু 1958 এক বছৰ পাছতে ইণ্ডিয়াৰ পৰা আচাৰ্য বিনোবা ভাৱেক এই এৱাৰ্ডৰে সন্মানিত কৰা হৈছিল ওকে কাৰেন্ট নিউজটো কিয় চাই আছিলো আমি কাৰেন্ট নিউজটো কি হয় চাওঁ এটা এনজিঅ এডুকেট গাৰ্লছ ঠিক আছে ইণ্ডিয়াৰ পৰা এটা এনজিঅ স্পেচিফিকেলি যদি ক'বলৈ যাওঁ ৰাজস্থান ষ্টেটৰ পৰা এটা এনজিঅ এডুকেট গাৰ্লছ এই এৱাৰ্ডটো পাবলৈ সক্ষম হৈছে কিয় এডুকেটিং আনপ্ৰিভিলেজ গাৰ্ল চাইল্ড ঠিক আছে বিলো প্ৰভাৰ্টি লেভেলৰ দৰিদ্ৰ পৰিয়ালৰ কন্যা সন্তানক তেওঁলোকে এই এনজিঅ'ৰ দ্বাৰা কি কৰে শিক্ষা প্ৰদান কৰে প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী হাই স্কুল হায়াৰ ছেকেণ্ডাৰী কলেজ আপ টু তেওঁলোকে যেতিয়া যলৈকে পঢ়িব বিচাৰে আপ টু এমপ্লয়েবিলিটি মানে কিবা কৰ্ম সংস্থাপন নোপোৱা পৰ্যন্ত তেওঁলোকে শিক্ষা প্ৰদান কৰি থাকে আৰু চোৱাচিতা কৰি থাকে এডুকেট গাৰ্লছ নামৰ এনজিঅ' ৰাজস্থান বেছ আৰু এটা এনজিঅ' হয় এই এনজিঅ'য়ে এইবাৰ 2025ৰ বাবে ৰমন মেক্সেছে এৱাৰ্ড পাবলৈ সক্ষম হৈছে ইণ্ডিয়াৰ পৰা ঠিক আছে বহুত গৌৰৱৰ বিষয় ইয়াৰ লগতে আৰু দুটা কাণ্ট্ৰিৰ পৰা পাইছে শাহিনা আলী মালদ্বীপৰ পৰা পাইছে আৰু ফ্লেভিনো এণ্টনিঅ এল ভিলানি ফিলিপিনছৰ পৰাই পাইছে ঠিক আছে ফ্লেভিনো এণ্টনিঅ এল ভিলানিভিউ ঠিক আছে ফিলিপিনছৰ পৰা পাইছে আমাৰ ইণ্ডিয়াৰ পৰা পাইছে এডুকেট গাৰ্লছ নামৰ এটা এনজিঅ' ঠিক আছে ৰাজস্থান বেছ এনজিঅ' এই এডুকেট গাৰ্লছৰ বিষয়ে আমি চাই লওঁ এই এনজিঅ'ৰ বিষয়ে ফাউণ্ডেড ইন ৰাজস্থান ঠিক আছে ৱৰ্ক ব্ৰিংগিং আউট অফ দ্য স্কুল গাৰ্লছ ইন টু দ্য ক্লাছৰুমছ এণ্ড এনচিয়ৰিং ৰিটেনশ্যন টিল হায়াৰ এডুকেশ্যন এণ্ড এমপ্লয়েবিলিটি ঠিক আছে তেওঁলোকৰ হায়াৰ এডুকেশ্যন আৰু যেতিয়ালৈকে তেওঁলোকে কৰ্ম সংস্থাপন নাপায় এই এডুকেট গাৰ্ল নামৰ সংস্থাটো বা স্বেচ্ছাসেৱী সংস্থা বা এনজিঅ'য়ে তেওঁলোকক চোৱাচিতা কৰে ঠিক আছে ওকে এই আৰ্টিকেলৰ ওপৰত ভিত্তি কৰি দিস ইজ ইয়োৰ প্ৰেক্টিছ কুৱেশ্যন ইউ কেন সাবমিট দ্য এনসাৰ ইন দ্য কমেন্ট সেকশন ওকে সো কুৱেশ্যনটো কি উইথ ৰেফাৰেন্স টু ৰমন মেক্সেছে এৱাৰ্ড কনসিডাৰ দ্য ফলোইং স্টেটমেন্ট আমি চাব লাগে স্টেটমেন্টবোৰ কি দিয়া আছে স্টেটমেন্ট 1 It was instituted in 1957 by the Rockefeller Brothers Fund and the Philippine government. Next, the award is presented every year on 31st August, the birth anniversary of Ramon Magsaysay. ठीक है. Next, the Educate Girls, an NGO from Rajasthan, won 2025 award. It is in its work in girls education. ठीक है. কোন কেটা অপশন শুদ্ধ হয় আপোনালোকে জনাব লাগে চাওক ইয়াৰ কি হ'ব মই এনসাৰটো এনালাইজ কৰিও কৈছো ইয়াৰ আমি তিনিটা স্টেটমেন্ট পঢ়ি আইছো আৰু তিনিটা স্টেটমেন্টে শুদ্ধ অপশন ডি উইল বি আৱাৰ কারেক্ট আনসার 1 2 and 3 ওকে ইয়াৰ তিনিটা অপশনে শুদ্ধ হয় নেক্সট আৰ্টিকেল যদি আমি চাওঁ নেক্সট আৰ্টিকেলত কোৱা হৈছে আপোনালোকে ৰিসেন্টলি গম পাইছে সাগে আমাৰ প্ৰাইম মিনিষ্টাৰ ডাঙৰীয়া জাপানৰ যাত্ৰাৰ পাছতে চাইনালৈ যাত্ৰা কৰিছিল ঠিক আছে চাইনাৰ যাত্ৰাত তেওঁ এছিও সাবমিটটো পাৰ্টিসিপেট কৰিছিল বা অংশগ্ৰহণ কৰিছিল ঠিক আছে এছিওৰ ফুল ফৰ্ম হৈছে সাংঘাই কোঅপাৰেচন অৰ্গানাইজেচন ঠিক আছে ইয়াৰ বিষয়ে আমি চাওঁ হক এছিওৰ বিষয়ে সাংঘাই কোঅপাৰেচন অৰ্গানাইজেচন 2001 সনত গঠন কৰা হৈছিল ঠিক আছে ইয়াৰ হেডকোয়াৰ্টাৰ বা সেক্ৰেটাৰিয়েট আছে চাইনা দ্যাট ইজ ইন বেইজিং চাইনাত ইয়াৰ হেডকোয়াৰ্টাৰ বা সেক্ৰেটাৰিয়েট আছে ওকে টোটাল 10টা দেশ পার্মানেন্ট মেম্বার হৈ আছে ইয়াৰ ওকে কোন কোন কাজাখস্তান চাইনা কিরগিস্তান রাশিয়া তাজিকিস্তান উজবেকিস্তান ইন্ডিয়া এন্ড পাকিস্তান উভয়ে 2017 সনত এই সাংঘাই কোঅপাৰেচন অৰ্গানাইজেচনৰ মেম্বাৰ হিচাপে আহিছিল আৰু 2023 সনত ইৰাণ নতুন মেম্বাৰ হিচাপে পৰিগণিত হৈছিল আৰু 2024 সনত যোৱা বছৰ
বেলাৰুছেও এছিয়াৰ মেম্বাৰশ্বিপ লাভ কৰিবলৈ সক্ষম হৈছিল। আজিৰ ডেটত আজিৰ সময়ত টোটেল এছিয়াৰ পাৰ্মানেণ্ট মেম্বাৰ 10টা দেশ আছে, 10খন দেশ এছিয়াৰ পাৰ্মানেণ্ট মেম্বাৰ হৈ আছে। ঠিক আছে, চাওক কথাটো অলপ তেনেকুৱা আছিল। আগত কি আছিল, এইটো এছিয়া পেচিফিক হয় ন, এছিয়া স্পেচিফিক হয় ন, কিয়নো চাওক যিসমূহ কাণ্ট্ৰি আছে গোটেই কাণ্ট্ৰিটো এছিয়াৰ কাণ্ট্ৰি। অ'কে, তো ইয়াৰ আমি কি চাই আছো এতিয়া, আপোনালোকে নিশ্চয় জানি আছে যে টেৰিফ ৱাৰ এটা চলি আছে। অ'কে, টেৰিফ ৱাৰ এটা চলি আছে ইউ এছৰ লগত, চাইনাৰ লগত। ইউ এছ এ ইণ্ডিয়াৰ টেৰিফকো হাই ৰেট আপ টু 50% লৈ ঊৰ্ধ্বগামী কৰিছে। তো আল্টিমেটলি ৱৰ্ল্ড এটা কি হৈ আছে, বাইপোলাৰ হৈ আছে। এতিয়া একচুৱেলি বাইপোলাৰো নহয়, ৱৰ্ল্ড অৰ্ডাৰটো মাল্টিপোলাৰ হৈ আছে। মানে মাল্টিপোলাৰ ইন দ্য চেন্স এটাই শক্তিশালী দেশ নহয়, বহুত শক্তিশালী দেশ আছে। অ'কে, ইউনিপোলাৰ মানে গোটেই বিশ্বত এটা একমাত্ৰ শক্তিশালী দেশ। ঠিক আছে, বাইপোলাৰ মানে দুটা আছিলে, কোল্ড ৱাৰৰ সময়ত দুফাল আছিলে, এফালে ইউ এছ এ, এটা ইউ এছ এছ আৰ, বাইপোলাৰ হৈ আছিলে। কিন্তু আজিৰ ডেটত যদি আমি চাবলৈ যাওঁ, IRৰ দৃষ্টিভংগীৰে আমি যদি নিৰীক্ষণ কৰিবলৈ যাওঁ, আজিৰ আমাৰ গোটেই যিটো জিঅ' পলিটিকেল চিনেৰিঅ'ছবোৰ, সেই চিনেৰিঅ' মাল্টিপোলাৰ হৈ আছে, মাল্টিভেক্টৰ আৰু মাল্টিপোলাৰ ডিপ্ল'মেচি হৈ আছে আজিৰ ডেটত। চ' চাওক, যেনেকৈ ইউ এছ এ এটা টেৰিফ ৰেটৰ হাইক ষ্টাৰ্ট কৰিলে, এছিয়াৰ যিটো আগতো দিল্লীতো হৈছে। ঠিক আছে, ইয়াৰ ছাবমিট প্ৰত্যেক বছৰে হয়, এইবাৰ চাইনাত হৈছে। ঠিক আছে, তাত এই দেশসকলে পাৰ্টিচিপেট কৰিছে আৰু স্পেচিফিকেলি কিছুমান ইছ্যুজবোৰত কথা পাতিছে। ঠিক আছে, চাওক আপোনালোকে মনত ৰাখিব, এই 10টা দেশৰ নাম মনত ৰাখিব। মিডিল ইষ্টৰ পৰা যদি আমি 5টা দেশ, মিডিল ইষ্টৰ মধ্যপ্ৰাচ্য যিটোক কয়, মধ্যপ্ৰাচ্যৰ 5টা দেশৰ ভিতৰত এটা দেশ নাই। ঠিক আছে, আমি কি চালো, কাজাখস্তান আছে, কিৰ্গিস্তান আছে, তাজিকিস্তান আছে আৰু উজবেকিস্তান আছে, কিন্তু তুৰ্কমেনিস্তান এছিয়াৰ সদস্য নহয়। মনত ৰাখিব, তুৰ্কমেনিস্তান ইজ নট এ মেম্বাৰ অফ সাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন। অ'কে, তুৰ্কমেনিস্তানক বাদ দি চাৰিটা মধ্যপ্ৰাচ্যৰ দেশ, লগে লগে চাইনা, ৰাছিয়া, ইণ্ডিয়া আৰু পাকিস্তান। ইণ্ডিয়া থাকিলে পাকিস্তানকতো সোমাবই, হয় নহয়? প্ৰথমতে কি হৈছিলে, চাইনাই পাকিস্তানক এণ্টাৰ কৰিলে এছিয়াত, ৰাছিয়াই ইণ্ডিয়াক 2017তে এণ্টাৰ কৰি দিলে, হয় নহয়? নেক্সট 23ত ইৰাণ এণ্ড 24ত বেলাৰুছো ইয়াৰ সদস্য ৰাষ্ট্ৰ হিচাপে আহি গ'ল। ইয়াৰ অবজেক্টিভটো কি, উদ্দেশ্যটো কি? এছিয়া গঠন কৰাৰ উদ্দেশ্যটো হৈছে it aims to promoting political, economic and military cooperation among the members. কেনেকুৱা ধৰণৰ ৰাজনীতিক আৰু অৰ্থনৈতিক আৰু মিলিটাৰী কোঅপাৰেশ্যন। ঠিক আছে, মিলিটাৰী কোঅপাৰেশ্যন, এই তিনিটা পিলাৰত এই এছিয়াৰ মেম্বাৰ্ছ কাণ্ট্ৰিয়ে নিজৰ কোঅপাৰেশ্যনটো প্ৰমোট কৰি আহিব। নেক্সট, ইয়াৰ ছিগনিফিকেঞ্চটো কি হয় চাই লওক। এছিয়াৰ যিসকল এই 10টা কাণ্ট্ৰি মিলি আল্টিমেটলি কভাৰ্ছ 40% অফ ৱৰ্ল্ড পপুলেশ্যন এণ্ড 30% অফ ৱৰ্ল্ড GDP। সম্পূৰ্ণ বিশ্বৰ 40%, 40% অফ ৱৰ্ল্ড পপুলেশ্যন, এই 10টা দেশৰ ভিতৰত 40% অফ ৱৰ্ল্ড পপুলেশ্যন। কিন্তু আপোনালোকে জানেই ইণ্ডিয়া, চাইনা ৱৰ্ল্ডৰ চবতকৈ বেছি পপুলাছ কাণ্ট্ৰি হয়। ইনফেক্ট ইণ্ডিয়াটো এতিয়া ৱৰ্ল্ডৰ হাইয়েষ্ট পপুলাছ কাণ্ট্ৰি হয়। ঠিক আছে, ছেকেণ্ডত চাইনা আহে। তো ইণ্ডিয়া, চাইনা, ৰাছিয়া, ঠিক আছে, এৰিয়াত চবতকৈ ডাঙৰ আছে ৰাছিয়া। ঠিক আছে, নেক্সট কাজাখস্তান, উজবেকিস্তান, তাজিকিস্তান, ঠিক আছে, তাজিকিস্তান আৰু কি আছিলে, কিৰ্গিস্তান। এই চাৰিটা দেশ, ইৰাণ এণ্ড বেলাৰুছ, এইসকলে মিলি ৱৰ্ল্ডৰ 40% পপুলেশ্যন কভাৰ কৰি লয়। এণ্ড 40% পপুলেশ্যনৰ লগে লগে 30% অফ ৱৰ্ল্ড GDP, ঠিক আছে, গ্ৰছ ডমেষ্টিক প্ৰডাক্ট, এই 10টা দেশে কভাৰ কৰি ৰাখে। যেটো সাবমিট হৈ গৈছে, ক'ত হৈছে, চাইনাৰ। কুৱেশ্যন আহিব পাৰে এইবাৰ, এছিয়া সাবমিট ক'ত হৈছে, টাইজিনত হৈছে চাইনা। ঠিক আছে, টাইজিনত হৈছে, টাইজিন প্ৰভিন্সত হৈছে চাইনাৰ। অ'কে, কি হৈছে, কোনে চিয়াৰ কৰিছিলে, চাইনাৰ যিজন প্ৰেচিডেণ্ট আছে চি জিনপিঙে এই যিটো এছিয়া ডিক্লেৰেশ্যন, এছিয়া সাবমিট হৈছে, সেইটো প্ৰিজাইড কৰিছে। টোটেল 10টা মেম্বাৰ কাণ্ট্ৰি উপস্থিত আছিল। নেক্সট চাওঁ, ইয়াৰ কি আউটকামছ কি ওলালে, টাইজিন ডিক্লেৰেশ্যনৰ কি আউটকামছবোৰ কি ওলালে, কি কি ডিছকাছ কৰা হৈছিলে। ইয়াত টেৰৰিজিমক কণ্ডেম কৰা হৈছিলে, কণ্ডেমিনেশ্যন কৰা হৈছিলে, মানে যিটো টেৰৰিজিম, ঠিক আছে, এইটোৰ বিষয়ে তাক কি কৰি
ডিষ্টৰ্ট কৰি কোৱা হৈছিলে টেৰৰিজম যিটো সম্প্ৰসাৰণ হৈছে যিটো ইণ্ডিয়াৰ কেছটো হৈ গৈছিলে পেহেলগাম এটেকৰ পৰা লৈ ঠিক আছে যিবোৰ সম্ভাৱ্য ঘটনাবোৰ হৈ গৈছে এই ঘটনাৰ ওপৰত বিৱৰি আলোচনা কৰা হৈছে ষ্ট্ৰংলি কণ্ডেম টেৰৰিজম স্পেচিফিকেলি মেনশ্যন পেহেলগাম এটেক অফ ইণ্ডিয়াৰ যিটো পেহেলগাম কেছ এইটোৰ বিষয়ে আলোচনা কৰা হৈছে আৰু কণ্ডেম কৰা হৈছে এনেকুৱা ধৰণৰ এক্টিভিটি যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে আলোচনা কৰা হৈছে দ্বিতীয়তে জিঅ'পলিটিকেল ষ্টান্সটো কি হয় চাওক কি আলোচনা কণ্ডেমনেশ্যন অফ US ইজৰাইল ষ্ট্ৰাইক অন ইৰাণ দ্যাট ইজ ইৰাণ কিয়নো ইৰাণ 2023তে SCOৰ মেম্বাৰ হৈ গৈছিলে আৰু ইজৰাইল এণ্ড USA এই বিষয়ে মই এটা বিতংভাৱে ভিডিঅ' লৈ আহিম ইজৰাইল ঠিক আছে সাউদি আৰবিয়া আৰু USSৰ এটা নেক্সাছৰ বিষয়ে আমি লৈ আহিম ঠিক আছে এটা বিস্তৃত ভিডিঅ' এই যেটো ইৰাণ আৰু ইজৰাইলে US এণ্ড ইজৰাইলে মিলি ইৰাণৰ ওপৰত যেটো হোষ্টাইল ৰিলেশ্যন এটা মেইনটেইন কৰি আছে তাৰ বিষয়ে কণ্ডেম কৰা হৈছিলে কিয়নো ইৰাণ SCOৰ মেম্বাৰ হয় ঠিক আছে এটা কালেক্টিভ SCO সলিডাৰিটি SCO signs a collective SCO solidarity for external intervention ঠিক আছে বাহ্যিক ইন্টারভেনশনৰ কাৰণে এটা সলিডাৰিটি সাইন কৰা হৈছে বা প্যাক্ট সাইন কৰা হৈছে SCO ডেভেলপমেন্ট বেংকৰ বিষয়ে কথা কোৱা হৈছে ঠিক আছে যেনেকৈ আমি জানো ওয়ার্ল্ড ডেভেলপমেন্ট বেংক ঠিক আছে IMF ঠিক আছে IMF আৰু ওয়ার্ল্ড বেংক এই দুটাৰ যেনেকৈ স্পেসিফিক্যালি ইয়াতে এটা হেজেমনি চলে USৰ হেজেমনি চলে কিয়নো USৰ শেয়াৰ্ছবোৰ বহুত বেছি আছে তাত তেনেকৈ এতিয়া তাৰ সাবস্টিটিউটৰ বাবে এছিয়া স্পেসিফিকত কাৰণে SCO ডেভেলপমেন্ট বেংক ব্ৰিক্স বেংক আগতে প্ৰপোজাল এটা আহিছিলে যে ব্ৰিক্স বেংক নিউ ডেভেলপমেন্ট বেংক নামেৰে এটা ব্ৰিক্স বেংক স্থাপন কৰা এইটো কাৰ সাবস্টিটিউট হ'ব ওয়ার্ল্ড বেংকৰ সাবস্টিটিউট হ'ব তেনেকৈ এই SCO ডেভেলপমেন্ট বেংকৰ কথা কোৱা হৈছে কিয় ৰিজনাল ফাইনেন্স কোঅপাৰেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ ফান্ডিং এইবোৰৰ এনহান্সমেন্টৰ কাৰণে ঠিক আছে SCO ডেভেলপমেন্ট বেংকৰ কথা কোৱা হৈছে আৰু কি কৰা হৈছে মেম্বাৰশ্বিপ এণ্ড পাৰ্টনাৰশ্বিপৰ যদি আমি চাবলৈ যাওঁ লাওছক এটা ডায়লগ পাৰ্টনাৰ হিচাপে ৰখা হৈছে আগত কি আছিল অবজাৰ্ভাৰ আৰু ডায়লগ পাৰ্টনাৰ বেলেগকে ষ্টেটাছ দিব লগা হৈছিল এতিয়া ডায়লগ পাৰ্টনাৰ আৰু অবজাৰ্ভাৰ দুটাকে মিলাই এটা ডায়লগ পাৰ্টনাৰ বুলি সিঙ্গল ষ্টেটাছ প্ৰভাইড কৰা হৈছে লাওছ ইজ এ ডায়লগ পাৰ্টনাৰ ঠিক আছে মনত ৰাখিব লাওছ কোনো মেম্বাৰ নহয় জাষ্ট এ ডায়লগ পাৰ্টনাৰ অফ SCO ঠিক আছে SCO countries based on this article this is your practice question you can submit the answer in the comment section question is with reference to Tianjin declaration 2025 at SCO summit consider the following statement ki koa hoise it is condemned the Pahalgam terror attack in India the proposed setting up a SCO development bank on the lines of BRIC bank ঠিক আছে ব্ৰিক বেংক মানে এইটো নিউ ডেভেলপমেন্ট বেংকৰ কথা কোৱা হৈছে ইয়াত NDBৰ কথা কোৱা হৈছে মই পঢ়াম বাৰু নিউ ডেভেলপমেন্ট বেংক কি হয় তেনেকৈ ব্ৰিক বেংকৰ নিচিনাকে ব্ৰিক্স বেংকৰ নিচিনাকে SCO ডেভেলপমেন্ট বেংকৰ স্থাপন কৰাৰ কথাও কোৱা হৈছে তৃতীয় লাওছ was admitted as a full SCO member কোনটো স্টেটমেন্ট শুদ্ধ কোনটো ফুল সক মই অলৰেডি এটো কৈছিলো লাষ্টতে লাওছ এজ আ ডায়লগ পাৰ্টনাৰ ৰখা হৈছে কোনটো ফুল মেম্বাৰশ্বিপ লাওছক প্ৰদান কৰা হোৱা নাই তো অপশন B C and D এনে ৰং হৈ আছে অপশন A will be the correct answer okay option A 1 and 2 is the correct answer Laos is only a dialog partner not full term member of Shanghai Cooperation Organization সব নেক্সট টপিক আছে Vikram 3201 ঠিক আছে ইন্ডিয়াস ফার্স্ট ইন্ডিজিনিয়াস 32-bit মাইক্রোপ্রসেসর ঠিক আছে এটো কি বস্তু হয় Vikram 3201 এটোৰ বিষয়ে আমি বিতংভাৱে আলোচনা কৰিম চাওক Vikram 3201 কি হয় Vikram 3201 India's first fully indigenous 32-bit microprocessor হয় আমি প্রসেসর আমাক প্রত্যেকটো ইলেকট্রনিক গ্যাজেটত লাগে মোবাইল হোক ল্যাপটপ হোক ক্যামেরা হোক ঠিক আছে বা যিকোনো ইলেকট্রনিক ডিভাইস হোক আমাক কি লাগে চিপ লাগে যেটো আমি প্রসেস কৰিবলৈ সেমিকন্ডাক্টৰ তেনেকুৱা আমি ব্যাটাৰি বা গ্যাজেটবোৰত যেনেকৈ ইউজ কৰোঁ আমাৰ মাইক্ৰোপ্ৰচেসৰ্ছবোৰো লাগে কিয়নো
চেণ্ট্ৰেল প্ৰচেছিং ইউনিট, ঠিক আছে, CPUৰ যেনেকৈ প্ৰচেছিঙৰ কাম তেনেকৈ প্ৰচেছ কৰিবলৈ মাইক্ৰ' প্ৰচেছৰৰো দৰকাৰ হয়। চ' ইণ্ডিয়াত এই আগত এনেকুৱা কি আছিল, যিটো চিপ আছিল ইয়াক ভালকে আৰু বেছিকৈ মানে উন্নত কৰা হৈছে আৰু নাম দিয়া হৈছে বিক্ৰম 3201। কিয় বিক্ৰম নামটো কিয় দিয়া হৈছে? ইয়াৰ ডিজাইন কৰিছিল বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰৰ পৰা। ইয়াৰ ডিজাইন ক'ৰ পৰা কৰা হৈছে? বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ। এই বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰৰ নামৰ দ্বাৰা এই চিপটোৰ নাম বিক্ৰম 3201 ৰখা হৈছে। ঠিক আছে, কোনে বনাইছে এই চিপটো বা মাইক্ৰ' প্ৰচেছৰটো? ইছৰো ছেমিকণ্ডাক্টৰ লেবৰেটৰী ক'ৰ? চণ্ডীগড়ত থকা ইছৰো ছেমিকণ্ডাক্টৰ লেবৰেটৰীত এই চিপটো প্ৰস্তুত কৰি ওলোৱা হৈছে। ঠিক আছে, এই চিপটো প্ৰস্তুত কৰি ওলোৱা হৈছে। অ'কে, চাওক আগত কি আহিছিল? বিক্ৰম 1601। ঠিক আছে, বিক্ৰম 1601 এটা আছিল যাক 16 বিটৰ আছিল। ঠিক আছে, বিট মানে কিউবিটছ, আপোনালোকে বাইনেৰী চিষ্টেম, ঠিক আছে, ছিংগুলাৰ চিষ্টেম। এইটোৰ যদি আপোনালোকে কম্পিউটাৰৰ বিষয়ে অলপ, প্ৰচেছিঙৰ বিষয়ে, প্ৰগ্ৰামিঙৰ বিষয়ে যদি আপোনালোকৰ নলেজ আছে, ঠিক আছে, বিটছ এটা বহুত প্ৰয়োজ্য কম্পিউটাৰৰ ফাংচনাৰিজত পৰে। ঠিক আছে, কেপাচিটি হয় একচুৱেলি বিটটো, তো কিউবিটছত এইটো জোখা হয়। ঠিক আছে, তো আগত কি আছিল? অনলি 16 বিটৰ এটা মাইক্ৰ'প্ৰচেছৰ ইউজ কৰা হৈছিল 2009 পৰা। কিন্তু এতিয়া কি কৰা হৈছে? ইয়াক ইনহেন্স কৰি 32 বিট লৈ ৰূপান্তৰ কৰা হৈছে। অ'কে, the first time India has indigenously designed and fabricated a processor of the scale for launch vehicle avionics. মানে এইটোৱে কি কৰিব? এইটোক সাধাৰণতে লেপটপ, মোবাইল এইবোৰত ইলেক্ট্ৰনিক্স আইটেমত ইউজ নহ'ব। ঠিক আছে, ক'ত ইউজ হ'ব? লঞ্চ ভেহিকলত, দেট ইজ ৰকেট লঞ্চাৰসমূহত যিটো চিপ লাগে এইটো বহুত বেছি হাই কেপাচিটিৰ চিপ লাগে। এই হাই কেপাচিটিৰ চিপৰ দ্বাৰা ৰকেট লঞ্চিং চিষ্টেমৰ যিটো টেকনিকেল যিবোৰ কাম, সেই কাম কাজবোৰ সমাধা কৰা হয়। গতিকে এই 3201 বিক্ৰম 3201 এই চিপটো বা মাইক্ৰ' প্ৰচেছৰটো লঞ্চ ভেহিকল এভিয়নিক্সত ব্যৱহাৰ কৰা হ'ব। ঠিক আছে, ইয়াৰ কি পাৰপাছ কি হয়? ইয়াক কণ্ট্ৰোল, নেভিগেশ্যন, গাইডেন্স এণ্ড মিছন মেনেজমেণ্ট ইন ৰকেটছ। কি কৰে এই চিপে? নেভিগেশ্যন কণ্ট্ৰোল কৰি ৰাখে। ঠিক আছে, মিছন মেনেজমেণ্ট অফ ৰকেটছটো পৰিচালনা কৰি চায়। পাৰফৰ্ম স্প্লিট সেকেন্ড ক্যালকুলেশন, বহুত অতি সোনকালে স্প্লিট সেকেন্ডত একদম এটা পল, এই পলতে ক্যালকুলেশন কৰিব পাৰে। ঠিক আছে, কিপ লঞ্চ ভেহিকল ষ্টেবল অন কোর্স। ঠিক আছে, লঞ্চ ভেহিকলক ষ্টেবল ৰখাত সহায়ক হয়। স্পেসিফিক্যালি ডিজাইন ফর রকেট এন্ড স্যাটেলাইটস আনলাইক দ্য কমাৰ্চিয়েল প্ৰচেছৰ। ঠিক আছে, যিটো আমি কমাৰ্চিয়েল প্ৰচেছৰ লেপটপ, মোবাইল এইবোৰত ইউজ কৰে তেনেকুৱা ধৰণৰ নহয়, স্পেচিফিকেলি ইয়াক ডিজাইন কৰা হৈছে ৰকেটছ আৰু স্যাটেলাইটত ব্যৱহাৰ কৰিবলৈ। ঠিক আছে, চাওক আমাৰ মিনিষ্টাৰ সাহেবে, প্ৰাইম মিনিষ্টাৰ সাহেবক এই চিপটো গিফ্ট কৰি আছে। ঠিক আছে, ইলেক্ট্ৰনিক্স মিনিষ্টাৰ অশ্বিনী বৈষ্ণৱ তেওঁ দি আছে। অ'কে, key features is cheaper key features military graded standard survive in extreme space condition। কিয়নো স্যাটেলাইটত লগাবলৈ হলে এক্সট্ৰিম স্পেচ কণ্ডিশ্যনত সাৰ্ভাইভ কৰা টাইপৰ চিপ হ'ব লাগিব। কিমান সাৰ্ভাইভ? ইয়াৰ অপাৰেশ্যনেল সিচুৱেশ্যনটো কেনেকুৱা ধৰণলৈকে ই অপাৰেট হৈ থাকিব পাৰে? -50 ডিগ্ৰী চেণ্টিগ্ৰেডৰ পৰা লৈ +125 ডিগ্ৰী চেণ্টিগ্ৰেডলৈ, একদম ন্যূনতম তাপমাত্ৰাৰ পৰা অধিকতম তাপমাত্ৰা যিটো হৈছে -55 ডিগ্ৰী সেলসিয়াছ টু +125 ডিগ্ৰী সেলসিয়াছ ই টলাৰেট কৰিব পাৰে। ঠিক আছে, ভাইব্ৰেশ্যন এণ্ড ৰেডিয়েশ্যন হ'ব পাৰে। সাপোৰ্ট 64 বিট ফ্লোটিং পইণ্ট অপাৰেশ্যন, ই কি কৰিব পাৰে? 64 বিটৰ 64 বিট ফ্লোটিং পইণ্ট অপাৰেশ্যনকো সাপোৰ্ট কৰিব পাৰে। কম্পিটেবল উইথ এডা প্ৰগ্ৰামিং লেংগুৱেজ। ঠিক আছে, এই এডা প্ৰগ্ৰামিং লেংগুৱেজৰ দ্বাৰা এইটো কি কৰা হয়? কম্পিটেবল কৰা হয়, কম্পেটেবল কৰা হয়। মানে এডা প্ৰগ্ৰামিং লেংগুৱেজ ইয়াৰ ভিতৰত থাকে, এই যেনেকৈ C++ প্ৰগ্ৰামিং লেংগুৱেজ
তেনেকে এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ এডা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ এইটোৰ স্পেসিফিক্যালি প্ৰসেসিংত ব্যৱহাৰ কৰা হয় ঠিক আছে আপোনালোকে জাভা সি প্লাস প্লাসৰ বিষয়ে শুনিছে নে কম্পিউটাৰত যদি শুনিছে আপোনালোকে এই এডিএ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ বিষয়ে বুজি পাব equipped with on chip 1553B bus interface ঠিক আছে কোনটো চিপত ব্যৱহাৰ কৰা হ'ব এই চিপটোৰ নাম হৈছে 1553B bus interface ঠিক আছে reliable communicationৰ কাৰণে can handle substantial memory execute complex instruction also complex instruction বোৰো এই প্ৰসেসৰে মাইক্ৰোপ্ৰসেসৰৰ দ্বাৰা কাৰ্যাৱলী সমূহ কাম সমূহ সমাধা কৰা যাব পাৰে সিগনিফিকেন্স কি boost self reliance in space technology ইন্ডিয়াৰ যেটো মেক ইন ইন্ডিয়া প্ৰডাক্ট মেক ইন ইন্ডিয়া যেটো হয় আত্মনিৰ্ভৰ ভাৰত এই আত্মনিৰ্ভৰ ভাৰতৰ এটা one step ahead for আত্মনিৰ্ভৰ ভাৰত self reliance ঠিক আছে reduce dependence on foreign chip ঠিক আছে যেটো বিদেশৰ পৰা চিপ আমদানি কৰা হয় হেইটোৰ ওপৰত ডিপেন্ড হ'ব নালাগিব enhance security reliability and the autonomy of ISRO mission ঠিক আছে আমি autonomy আমাৰ সিকিউৰিটি বেলেগ দেশৰ পৰা আহিলে কিবা যদি তাত অখুৱা থাকে আমি হেইটোকো কমপ্লেইন কৰিব নোৱাৰিম নিজৰ দেশতো আমি একদম ফাৰ্স্ট ক্লাস আমি তৈয়াৰ কৰি ল'ব পাৰিম নিজৰ বাবে হয় নহয় So this is your article. Based on this article, this is your practice question. You can submit the answer in the comment section. So the question is, with reference to Vikram 3201 microprocessor, consider the following statement. Statement number 1, it has been designed by the Vikram Sarabhai Space Center and fabricated at the ISRO Semiconductor Laboratory in Chandigarh. Number 2, unlike its processor Vikram 1601, it supports 64-bit floating point operation and ADA programming language. Number 3, it is primarily intended for commercial use in the smartphones and laptops. কোন কেটা শুদ্ধ হ'ব আপোনালোকে কমেন্ট কৰি জনাব সব মই অলৰেডি এইটো কথা কৈছিলো যে এইটো অনলি স্পেসক্ৰাফ্ট আৰু স্যাটেলাইটত ব্যৱহাৰ হ'ব কমাৰ্শিয়াল প্ৰসেসৰ হিচাপে ব্যৱহাৰ নহয় স্মাৰ্টফোন আৰু ল্যাপটপৰ ইয়াৰ ব্যৱহাৰ কৰা না যাব তো 3 যদি আমি ভুল বুলি জানো a answer to আমাৰ উলাই আহে so a will be the our correct answer okay next article is GST Council reforms and adoption of two rate system আপোনালোকে গম পাইছে ইতিমধ্যে সাগে নিউজ পত্ৰই আপোনালোকে শুনিবলৈ পাইছে হয় নহয় GST ৰেট বোৰ ৰিডিউস হ'ব মিডল ক্লাস যেটো এটা পপুলেশন বহুত হকা পাব ওকে কিয়নো বিভিন্ন বস্তুৰ ক্ষেত্ৰত এতিয়া GST কৰ ৰেট সমূহ ওকে GST ৰেট সমূহ আগত কি আছিল 5% 12% 18% and 28% কিছুমান luxury product 28% মানে যেটো সিন গুডস মানে কি জিবোৰ বস্তুৰ সমাজত বিপৰীত ধৰণৰ প্ৰভাৱ থাকে তেনেকুৱা the goods were impacted society negatively ঠিক আছে তেনেকুৱা বস্তু বা গুডস বুৰক কি কোৱা হয় সিন গুডস ঠিক আছে জি বস্তুবোৰৰ সমাজত নেগেটিভ বা কি থাকে বিপৰীত প্ৰভাৱ দেখা যায় যেনেকে tobacco products ঠিক আছে তেনেকুৱা বস্তুবোৰ পান মছালা tobacco products ঠিক আছে স্মোকিং products liquors এইবোৰৰ সমাজত বিপৰীত ই থাকে প্ৰভাৱ থাকে নেগেটিভ প্ৰভাৱ গতিকে এনেবোৰ গুডস এনেবোৰ বস্তুবোৰৰ ক্ষেত্ৰত কি কৰা হয় ম্যাক্সিমাম GST প্লাস এটা সেস লগোৱা হয় ঠিক আছে সিন গুডসৰ ওপৰত এক্সট্ৰা কে এটা ট্যাক্স অন ট্যাক্স ঠিক আছে দা সেক্স বুলি সেস ট্যাক্স বুলি কোৱা হয় ট্যাক্সৰ ওপৰতো আকৌ এক্সট্ৰা ট্যাক্স লগোৱা হয় সিন গুডসৰ ক্ষেত্ৰত কিন্তু এতিয়া কি হৈছে ট্যাক্সবোৰ ৰিফৰ্ম কৰা হৈছে এতিয়া দুটা ক্যাটাগৰীৰ ট্যাক্স থাকিব 5% and 18% ঠিক আছে চাওচোন কি হৈছে establish প্ৰথমতে চাইলো আমি GST কাউন্সিলৰ বিষয়ে কনস্টিটিউশনাল সেটআপ হয় আৰ্টিকল 279A ক্লজ 1 or আন্ডাৰত GST কাউন্সিল স্থাপন কৰা হয় ঠিক আছে ইয়াৰ চেয়াৰপাৰসন হয় ইউনিয়ন ফাইনান্স মিনিষ্টাৰ বৰ্তমান কোন আছে ইউনিয়ন ফাইনান্স মিনিষ্টাৰ নিৰ্মলা সীতাৰামন বাইদেউ ঠিক আছে
মেম্বাৰ্স কোন কোন থাকে ষ্টেট ফাইনেন্স মিনিষ্টাৰ প্ৰত্যেকটো ষ্টেটৰ পৰা ফাইনেন্স মিনিষ্টাৰ আৰু যিবোৰ ইউটিত লেজিসলেটিভ আছে ঠিক আছে লেজিসলেটিভ এসেম্বলিজ আছে তাৰ পৰাও ফাইনেন্স মিনিষ্টাৰক এই জিএসটি কাউন্সিলৰ কি হয় মেম্বাৰ হয় ঠিক আছে ইয়াৰ ডিসিশন কেনেকৈ লোৱা হয় এইটো চাও টোটাল weight of voting চেণ্টাৰৰ হাতত 1/3 থাকে আৰু টোটাল ষ্টেটৰ মিলাই 2/3 voting থাকে 1/3 মানে 33% voting টোটাল চেণ্টাৰৰ হাতত থাকে ফৰ চেণ্টাৰ আৰু টোটাল 66% voting to কাৰ হাতত থাকে states সমূহৰ ভিতৰত থাকে মাজত থাকে ঠিক আছে states সমূহৰ লগত থাকে গোটেই states সমূহক মিলাই টোটাল 66% voting 2.3 সাগে 2.3 এটা ষ্টেটৰ এনেকুৱা ভোটিংৰ ই হয় ওয়েটেজ হয় তো 66% টোটাল ভোটিংস পায় এন্ড সেন্টারে অকলে 33% থাকে ভোটিং পায় আৰু কিন্তু এটা কথা মনত ৰাখিব যেটো ৰিকোয়ায়াৰ্ড মেজৰিটি 75% ফৰ ডিসিশন মেকিং ওকে কিবা এটা ডিসিশনত উপনীত হ'বলৈ বা ডিসিশনটো কমপ্লিট কৰিবলৈ টোটাল ভোট কিমান লাগে মেজৰিটি কিমান হ'ব লাগিব 75% এতিয়া চাও সম্পূৰ্ণ ষ্টেটেও যদি ইয়েস কৈ দিয়ে তথাপিও 66% হৈ আছে যদি সেন্টারে হয় বুলি নকয় তেতিয়া এই কিবা যদি তেনেকুৱা থাকে এই এমেন্ডমেন্ট যদি থাকে বা চেঞ্জেস যদি থাকে যদি কিবা ডিসিশন থাকে যদি সেন্টারে ইয়েস বুলি নকয় তেতিয়া এইটো সম্ভৱপৰ হৈ থাকিবনে নহয় কিয়নো আমাক কিমান লাগে total lage 75% majority lage stateor hatot kiman ase total stateok milai only 66% aru centeror logot ase kiman 33% jodi states komue ekeloge miliu kiba eta decision lobo bisare nuaribo centeror onumotir obihone kionu majority 75% lagibo to ami yar pora kobo paru ne centeror hatot veto power ase thik ase veto power in the hands of center government or union finance minister ঠিক আছে who chairs the GST council okay মনত ৰাখিব ভিটো থাকে সেন্টাৰৰ হাতত ঠিক আছে নেক্সট চাওক কারেন্ট ডেভেলপমেন্ট কি হৈছে 56 মিটিং 2025 ত GST কাউন্সিলৰ হৈ গৈছে এই মিটিংৰ কি উলাই আহিছে নিউজ টু কি উলাই আহিছে ৰিজাল্ট টু কি উলাই আহিছে জিএসটি ৰিস্ট্ৰাকচাৰ কৰা হৈছে টু মেইন স্লেভস আগত চাৰিটা আছিল 5% আছিল আগত 12% আছিল 18% আছিল এন্ড 28% আছিল ওকে কিন্তু এতিয়া এই চাৰিটা স্লেভক কি কৰা হৈছে দুটা স্লেভ কৰা হৈছে 5% এন্ড 18% কেইটা পার্সেন্ট দুটা স্লেবত ভাগ কৰা হৈছে 5% and 18% কৰি লোৱা হৈছে ঠিক আছে ইফেক্ট ফ্ৰম 22nd সেপ্টেম্বৰ 22 সেপ্টেম্বৰ 2025 ৰ পৰা এই দুটা স্লেবত জিএসটি প্ৰয়োজ্য হ'ব ঠিক আছে মানে আলটিমেটলি বস্তুবোৰৰ দাম কমি যাব হয় নহয় এতিয়া কি হৈছে চাও কিছুমান বস্তু আগৰ ৰেটত যদি আছিল ডিফাইন কৰা আছিল আন্ডাৰ জিএসটি তো এতিয়া সেই বস্তুবোৰক তলৰ ৰেটত লৈ অহা হৈছে চাও যিবোৰ ইন্সুৰেন্স আছে ইন্সুৰেন্স লাইফ ইন্সুৰেন্স হক হেলথ ইন্সুৰেন্স হক আগত কিমান আছিল কিমান কৰ দিব লগা হৈছিল 18% জিএসটি ভৰিব লগা হৈছিল এতিয়া ইন্সুৰেন্স কমত 0% জিএসটি ইন্সুৰেন্স কমত জিএসটি ভৰিব নালাগিব ঠিক আছে দ্বিতীয়তে যিবোৰ মেডিসিনস হেলথ কেয়াৰছৰ যিবোৰ সামগ্ৰী আছিল 33 টা লাইফ সেভিংস মেডিসিন ড্ৰাগছ বোৰ যিবোৰ আছিল 33 টা লাইফ সেভিং ড্ৰাগছ আগত কিমান আছিল 12% জিএসটি দিব লাগিছিল কিন্তু এতিয়া অনলি 0% জিএসটি মানে জিএসটি দিব নালাগিব ঠিক আছে নো জিএসটি ডেইলি ইউজেস গুডস যেনেকে নমকিনস সস পাস্তা নুডলস চকলেট কফি ঠিক আছে বায়ো প্রোডাক্ট আগত কিমান আছিল 5% জিএসটি দিব লগা হৈছিল আগত সৰি 12% জিএসটি দিব লগা হৈছিল 12 পৰা 18% লৈ জিএসটি আছিল কিন্তু এতিয়া এইবোৰক কমাই লৈ অনা হৈছে ডেইলি ইউজৰ বস্তুবোৰক 5% লৈ আলটিমেটলি সুবিধাজনক হৈছে আমাৰ কাৰণে বস্তুবোৰৰ দাম কমিব হয় নহয় টেক্সটাইলস ঠিক আছে কাপোৰ যদি আমি কাপোৰৰ কথা ক'বলৈ যাওঁ গাৰ্মেন্টছৰ কথা ক'বলৈ যাওঁ তেতিয়া হলে জিএসটি অন মেন মেড ফেব্ৰিক ঠিক আছে মেন মেড ফেব্ৰিক মানৱ নিৰ্মিত ফেব্ৰিকত কি কৰা হৈছে 18% যেটো জিএসটি আছিল এতিয়া তাত 5% কৰা হৈছে ঠিক আছে
হস্তশিল্প হস্ত তাঁতত বোৱা যিবোৰ কাপোৰ হস্ত উদ্যোগৰ যেনেকৈ আমাৰ শিপিনীসকলে বোৱা কাপোৰবোৰ এতিয়া কি হৈ যাব 18% GST দিব নালাগিব অনলি 5% GST দিব লাগিব স্পেচিয়েল ৰেটছ ফৰ পান মছলা ঠিক আছে মই কৈছো অলৰেডি পান মছলা গুটকা বিড়ি চুইং টেবেকো সুগাৰী ড্ৰিংকছ মানে যিবোৰ কোল্ড ড্ৰিংকছ ঠিক আছে যেটো কি শীতল পানীয়বোৰ যিবোৰক কয় লাক্সাৰী কাৰৰ ভিতৰতো যদি লাক্সাৰী কাৰ 1200cc ৰ ওপৰত হয় 1200cc ৰ ওপৰত হয় পেট্ৰল কাৰসমূহ যদি 1200cc ৰ ওপৰত থাকে তেতিয়া সেইবোৰক 40% টেক্স লাগিব আৰু যদি ডিজেলৰ কাৰ থাকে 1500cc ৰ ওপৰৰ কাৰবোৰ হয় তেতিয়া হলে লাক্সাৰী টেক্স লাগিব ঠিক আছে দ্যাট ইজ 40% ওকে স্পেশাল টেক্স 40% বুজি পাইছে আপোনালোকে কিয় ইয়াৰ পজিটিভ ইম্পেক্টটো চাওঁ টেক্স ৰেটটো ৰিডিউস কৰিলে কি পজিটিভ ইম্পেক্ট হয় সোসাইটিত বা ইকোনমিত লোৱাৰ প্ৰাইস অফ ডেইলি গুডস ফুড আইটেমস লাইফ সেভিং ড্ৰাগছ টেক্সটাইলস ফাৰ্মাৰ এণ্ড হেল্থ কেয়াৰ সেক্টৰ বেনিফিট ঠিক আছে ৰিলিফ অফ ফৰ মিডল ক্লাস ফ্যামিলিজ ৰিডিউস বাৰ্ডেন অফ ওভাৰটেক্সিং ঠিক আছে এইবোৰ হ'ব পজিটিভ ইম্পেক্ট যদি নেগেটিভ ইম্পেক্ট আমি চাবলৈ যাওঁ revenue loss of সরকারের ultimately approximately 48,000 crore rupees আমি যদি 2023-24 এর লগত কম্পেয়ার করি চাও এইবার সরকারে কম পয়সা কম রেভিনিউ কালেক্ট করি হ'ব ঠিক আছে কিয়নো ট্যাক্স স্লিপস বুর কমি গৈছে ঠিক আছে কিন্তু সরকারে কইছে সরকারের এক্সপেক্টেশন কি বেটার কমপ্লায়েন্স এন্ড ট্যাক্স বুয়েন্সি অফ অফসেট রেভিনিউ লস ঠিক আছে ট্যাক্স বুয়েন্সি টু কি হয় প্ৰত্যেকজন নাগৰিকে টেক্স স্লেবছৰ অন্তৰ্ভুক্ত থকা নাগৰিকে টেক্স ৰেট কমি গল এতিয়া সবে টেক্স চুৰি নকৰিব ঠিক আছে টেক্স চুৰি নকৰিব টেক্স ফাঁকি নিদিব কৰ ফাঁকি নিদিব কৰবোৰ পৰিশোধ কৰিব আদায়ত কৰিব ঠিক আছে এইটোকে টেক্স বুয়েন্সি বুলি কোৱা হয় ঠিক আছে টেক্স বুয়েন্সি বাঢ়িলে যেটো 48,000 crore যেটো লস হ'ব ৰেভিনিউ লস হ'ব গভৰ্নমেন্টৰ সবে যদি কম স্লেবছ থাকিব সবে টেক্স দিবলৈ বিচাৰিব হাই টেক্স স্লেব থকাৰ বাবে দিব নিবিচাৰা যদি লোকসকলে এতিয়া টেক্স স্লেব কমি যোৱাৰ বাবে জিএসটি টু দি বস্তুবোৰ লিগেলাইজ কৰিব বিচাৰিব দেন তেনেকে হলে এই 48,000 crore যেটো লস এইটো মেকআপ হৈ যাব বুলি সৰকাৰে ধাৰণা কৰিছে টেক্স বুয়েন্সিটো কি হয় অটোমেটিক ৰাইজ ইন টেক্স ৰেভিনিউ when ইকোনমি গ্ৰোথস ঠিক আছে ইকোনমি যিমান বাঢ়িব টেক্স ৰেট কমি গলে মানুহে আৰু বেছি কিনিবলৈ চেষ্টা কৰিব ঠিক আছে আলটিমেটলি টেক্সটো দিবই লাগিব কম হলেও তো দিব লাগিব সরকারের এই ইকোনমিক গ্রোথৰ লগে লগে ট্যাক্সৰ ৰেভিনিউ ট্যাক্স যেটো ইনকাম হেতু বাঢ়ি যাব জিডিপি ইনকাম কনজাম্পশন বাঢ়ি থাকিব ঠিক আছে তো এটো এটা নিউজ পেপাৰত আছিল ঠিক আছে আপোনালোকে ইয়াৰ পৰা চাব পাৰে কোনটো আইটেমৰ কিমান পাৰ্সেন্ট ট্যাক্স আছিল কিমান পাৰ্সেন্ট ৰিডিউস কৰা হ'ব ঠিক আছে নেক্সট জেনাৰেশন ট্যাক্স ৰিফৰ্ম বুলি কোৱা হৈছে ইয়াক দিস ইজ দ্য দিৱালী গিফট ফ্ৰম সেন্ট্রাল গভৰ্নমেন্ট to the people of India বুলি কোৱা হৈছে চাওক ইয়াৰ এই আৰ্টিকলৰ বেছত আপোনালোকক এটা কুৱেশ্যন দিয়া হৈছে প্ৰেক্টিস কুৱেশ্যন you can attempt this question and submit your answer in the comment section okay with reference to two red GST system adoption in 2025 life and health insurance policies were made GST exemption that is 0% all luxury car irrespective of engine size will now attract 40% GST. Next, man-made fabric will be taxed 5% under the new GST regime. Sak mo already koisilu ei option statement 2 to ami jodi sabole jao petrolor car jodi 12 ko more than 1200cc thakibo ঠিক আছে and dieselor car jodi dieselor car more than 1500cc jodi thakibo ঠিক আছে তেতিয়া হে 40% tax rate ot ahibo otherwise sob car nahe ঠিক আছে so option 2 is wrong option 2 is wrong C will be our correct answer okay option C will be 1 and 3 our correct answer okay বুজি পাইছে আপোনালোকে ঠিক আছে next particularly vulnerable tribal group PVTGs কোনবোৰ হয় কোন গ্ৰুপবোৰ কোনটো গোষ্ঠী জনগোষ্ঠীবোৰ PVTGs পৰে আমি এইটোৰ ভাবে বিতংভাবে আলোচনা কৰো ইয়াৰ যদি আমি ব্যাকগ্ৰাউণ্ড হিষ্ট্ৰীটো চাবলৈ যাওঁ PVTGৰ ব্যাকগ্ৰাউণ্ড হিষ্ট্ৰী 1973 on the recommendation of Devara Commission ঠিক আছে Devara Commissioner recommendation of
গভর্নমেন্টে কি কৰিছিল এটা প্রিমিটিভ ট্রাইবেল গ্রুপ নামৰ এটা গ্ৰুপ ক্ৰিয়েট কৰি দিছিল ঠিক আছে সেপাৰেট ক্যাটেগরি বনাই দিছিল ওকে কোনবোৰ আহে এই গ্ৰুপত ঠিক আছে এম কি আছিল এইটো টু প্রভাইড স্পেশাল ফোকাস অন দ্য ডেভেলপমেন্ট অফ এক্সট্রিমলি ব্যাকওয়ার্ড ট্রাইবেল গ্ৰুপছৰ ভিতৰতো এক্সট্রিমলি ব্যাকওয়ার্ড কিছুমান ট্রাইবেল গ্ৰুপছ থাকে সেই গ্ৰুপছবোৰক প্রিমিটিভ ট্রাইবেল গ্ৰুপ নামেৰে নামকৰণ কৰা হৈছিল 1973 কিন্তু কি হ'ল 2006ত এইটোক নতুন রিনেম করা হয়েছিল ঠিক আছে রিনেম করা হয়েছিল পিভিটিজি পার্টিকুলারলি ভালনারেবল ট্রাইবেল গ্রুপ ওকে পার্টিকুলারলি ভালনারেবল ট্রাইবেল গ্রুপস নামেৰে নামকৰণ কৰা হৈছিল 2006ত ইয়াৰ কি ফ্যাক্টছবোৰ যদি চাবলৈ যাওঁ বৰ্তমান ভাৰতবৰ্ষত টোটাল পিভিটিজি গ্ৰুপ আছে মানে পার্টিকুলারলি ভালনারেবল ট্রাইবেল গ্ৰুপ और সংখ্যা হৈছে 75 ঠিক আছে লিস্টেড আছে ভাৰতত ওড়িশা স্টেটত সবতকে হাইয়েস্ট নাম্বার অফ পিভিটিজিস আছে মনত ৰাখিব কোনটো স্টেটত আছে ওড়িশা ঠিক আছে ওড়িশা হ্যাজ দ্য হাইয়েস্ট নাম্বার অফ পিভিটিজিস ওকে অসমত এতিয়ালৈকে এটা নো আইডেন্টিফাইড পিভিটিজিস ঠিক আছে মানে এটাও পিভিটিজিস গ্ৰুপ নাই অসমত ঠিক আছে ক্যারেক্টারিস্টিক্সবোৰ আমি যদি চাবলৈ যাওঁ ইয়াৰ ক্যারেক্টারিস্টিক্সবোৰ যদি আমি চাবলৈ যাওঁ চাওক কোনবোৰ গ্ৰুপক আমি পিভিটিজিস বুলি কম কি ক্রাইটেরিয়া থাকিব ঠিক আছে কি ক্রাইটেরিয়াত আমি পিভিটিজিস বুলি কম যদি এটা গ্ৰুপৰ পপুলেশন সাইজটো স্ট্যাগনেন্ট হৈ থাকে বা ডিক্লাইন হৈ থাকে স্ট্যাগনেন্ট মানে স্তব্ধ হৈ থাকা মানে পপুলেশন সাইজ যদি পপুলেশন সাইজ বাঢ়ি গৈ থাকে ঠিক আছে তো এই গ্ৰুপটোক কি বুলি কওঁ এই গ্ৰুপটোক আমি পিভিটিজিস নকওঁ যদি এটা পপুলেশন সাইজটো স্ট্যাগনেন্ট হৈ গৈ থাকে স্ট্যাগনেন্ট ঠিক আছে তেতিয়া হলে এই গ্ৰুপটোক আমি কি বুলি কম পিভিটিজিস বুলি কম ঠিক আছে এটা ক্রাইটেরিয়া বা কেতিয়াবা পপুলেশনটো ডিক্লাইন হৈ গৈ থাকিব ঠিক আছে তেতিয়া আমি কি বুলি ক'ব লাগিব পিভিটিজিস বুলি ক'ব লাগিব এটা ক্রাইটেরিয়া দিস ইজ ফার্স্ট ক্রাইটেরিয়া ফর পিভিটিজিস ওকে চাওক দ্বিতীয়তে কি কৈছে টেকনলজিক্যাল এডভান্সমেন্টত যদি আমি চাবলৈ যাওঁ তেওঁলোকৰ আও পুৰণি কৃষি পদ্ধতি ব্যৱহাৰ কৰা হ'ব লাগিব আও পুৰণি কৃষি পদ্ধতি মানে প্ৰি এগ্ৰিকালচাৰাল ষ্টেজৰ যেটো ফাৰ্মিং ঠিক আছে মানে যেটো টেকনলজিক্যাল এডভান্সমেন্ট ইন এগ্ৰিকালচাৰ ইউজ কৰিব নালাগিব তেনেকুৱা গ্ৰুপে আপোনালোকে যদি এতিয়া উৰিষ্যা যায় ঠিক আছে ঝাৰখণ্ড যায় আপোনালোকে বহুত দেখা পাব তেনেকুৱা গ্ৰুপ এতিয়াও কি হৈ আছে পাৱাৰ টিলাৰ ট্ৰেক্টৰ থ্ৰেচাৰ ঠিক আছে সাইন্টিফিক টেকনলজিক্যাল এনহান্সমেন্ট ইন দা এগ্ৰিকালচাৰাল সেক্টৰ কম দেখা পাব সেই গ্ৰুপসমূহৰ ভিতৰত আমি যে হাল বোৱা গৰুৰ ধাৰা হাল এতিয়াও পথাৰত গৈ সেই ৰাতিপুৱা 4টাতে গৰু লৈ হাল লৈ নাঙল লৈ গৈ হাল বোৱা এইটো হৈছে আও পুৰণি কৃষি পদ্ধতি কিন্তু এতিয়া উইথ দ্য ডেভেলপমেন্ট অফ টেকনলজি উইথ দ্য মানে এনহান্সমেন্ট অফ টেকনলজি ইন এগ্ৰিকালচাৰ এতিয়া কি হৈছে আপোনালোকে নিজৰ এৰিয়াটো চাবচোন এতিয়া গৰু লৈ ৰাতিপুৱা সেই 4টা মানতে হালুৱাবোৰ ওলাই নাহে এতিয়া এটা সময়ত যদি আপোনালোকে গাঁৱত থাকে এটা এনেকুৱা পৰিৱেশ আছিল ৰাতিপুৱাই গৰু লৈ ওলাই আহে নাঙল কান্ধত লৈ হাল বাবলৈ নিজৰ পথাৰত যায় ঠিক আছে ধান চপাবলৈ ৰুৱনীসকল ৰাতিপুৱাই কি কৰে পথাৰলৈ যায় সেই ভৰ বাৰিষাতে ধানবোৰ লগায় ঠিক আছে কঠিয়া তলিবলৈ ধান লগাবলৈ যায় কিন্তু এতিয়া কি হৈছে প্ৰযুক্তিবিদ্যাৰ বিকাশ আৰু উৎকৰ্ষৰ সাধনৰ ফলত সকলোবোৰ কাম মেচিনৰ দ্বাৰা সমাধান হ'বলৈ আৰম্ভ হৈছে ঠিক আছে সকলোবোৰ কাম এতিয়া ট্ৰেক্টৰতে সকলোবোৰ কাম হৈ যায় থ্ৰেচাৰ ঠিক আছে প্লান্টিং মেচিনো আহি গৈছে এতিয়া এই ধানবোৰ লগোৱা মেচিনো আহি গৈছে ঠিক আছে ধানবোৰ কাটা মেচিনো আহি গৈছে তো আলটিমেটলি কি হৈছে এগ্ৰিকালচাৰৰ ক্ষেত্ৰত মডাৰ্নাইজেশ্যন আহিছে কিন্তু কিছুমান এনেকুৱাও এতিয়ালৈকে গ্ৰুপ আছে যি গ্ৰুপৰ যিটো সোসাইটিত যিটো গ্ৰুপৰ এৰিয়াত এতিয়ালৈকে এগ্ৰিকালচাৰ মডাৰ্নাইজ হোৱা নাই টেকনলজিক্যাল এডভান্সমেন্ট হোৱা নাই অলৰেডি আও পুৰণি কৃষি পদ্ধতি ধাৰাই তেওঁলোকে নিজৰ জীৱিকা নিৰ্বাহ কৰি আছে তেনেকুৱা এটা ক্রাইটেরিয়া যদি কোনোবা গ্ৰুপৰ থাকে প্ৰথমতে পপুলেশন স্ট্যাগনেন্ট বা ডিক্লাইন হ'ব লাগিব দ্বিতীয়তে টেকনলজিক্যাল এডভান্সমেন্ট ইন এগ্ৰিকালচাৰ হ'ব নালাগিব তৃতীয়তে লিটাৰেসি তো যদি চাবলৈ যাওঁ এক্সট্ৰিমলি লো লিটাৰেসি ৰেট থাকিব লাগিব
লিটারেসি লেট যদি পিভিটিজিজ অন্তৰ্ভুক্ত কৰিব লগা হয়, লিটাৰেচিটো একেবাৰে শিক্ষাগত অৰ্হতা বা শিক্ষাগত হাৰ, ঠিক আছে, শৈক্ষিক হাৰটো একেবাৰে কম থাকিব লাগিব। তৃতীয়তে ইকনমিক যিটো হ'ব লাগিব, সাবসিষ্টেন্স লেভেল হ'ব লাগিব, একেবাৰে কম লেভেল, একেবাৰে লোৱাৰ লেভেল অফ ইকনমি, ঠিক আছে, বিলো প্ৰভাৰ্টি লাইনৰ থাকিব লাগিব, BPL, বিলো প্ৰভাৰ্টি লাইন, এনেকুৱা গ্ৰুপবোৰক কি কৰা হ'ব, আইডেন্টিফাইড কৰি পিভিটিজিজৰ আন্ডাৰত অনা হ'ব, ঠিক আছে। দিস ইজ দ্য ক্যারেক্টারিস্টিক অফ পিভিটিজিজ। ওকে, এতিয়া চাওঁ আমি কারেন্ট ডেভেলপমেন্টটো কি আছে, পিভিটিজিজ কিয় নিউজত আছিলে, ঠিক আছে। মিনিষ্ট্রি অফ ট্রাইবেল এফেয়ার্স has requested Register General and Census Commissioner of India, ঠিক আছে, to enumerate PVTG separately in the upcoming census। অহা যিটো গণনা হ'ব, ঠিক আছে, সেন্সাস কৰা হ'ব, তাত মিনিষ্ট্রি অফ ট্রাইবেল এফেয়ার্সে রেজিস্ট্রার জেনারেল অফ ইন্ডিয়া এন্ড সেন্সাস কমিশনার অফ ইন্ডিয়া রিকুৱেষ্ট কৰিছে যে পিভিটিজিজ গ্ৰুপবোৰৰ সেপাৰেটকে সেন্সাস কৰা হওক। সকলো আগত কি হৈছিলে, শেডিউল ট্ৰাইবৰ লগতে পিভিটিজিজক খাঙৰি লোৱা হৈছিলে, কিন্তু এতিয়া কি কৰা হ'ব, পিভিটিজিজক সেপাৰেটকে সেন্সাস কৰিবলৈ তেওঁ ৰিকুৱেষ্ট কৰিছে, ঠিক আছে। কিয় টু ক্যাপচাৰ হাউস হোল্ড এণ্ড ইণ্ডিভিজুৱেল ডাটা, এনেকে কৰিলে আমি ইণ্ডিভিজুৱেলিষ্টিক পিভিটিজিৰ একিউৰেট ডাটা পাবলৈ, হাউস হোল্ড আৰু ইণ্ডিভিজুৱেল ডাটা পাবলৈ সক্ষম হ'ম। টু ৰেকৰ্ড ডেমোগ্ৰাফিক, কালচাৰেল এণ্ড সোশিও ইকনমিক ফিচাৰ্স অফ দ্য পিভিটিজিজ, ঠিক আছে। নেক্সট চাওঁ, এটা নোট চাব কি লিখা আছে, পিভিটিজিজ হ্যাভ নেভাৰ বিন ইনিউমেৰেটেড সেপাৰেটলি, কেতিয়াও তেওঁলোকক কি কৰা হৈছিল, সেপাৰেটলি সেন্সাস কৰা হোৱা নাছিল ভাৰতবৰ্ষত, ঠিক আছে। দে আৰ কাউন্টেড অনলি আন্ডাৰ দ্য বৰ্ড শেডিউল ট্ৰাইবত তেওঁলোকক কাউন্ট কৰা হৈছিল, ঠিক আছে। ST ক্যাটেগৰীতে পিভিটিজিজকো ভৰাই দিয়া হৈছিল, কিন্তু এতিয়া মিনিষ্ট্রি অফ ট্ৰাইবেল এফেয়াৰ্সে ৰিকুৱেষ্ট কৰিছে যে পিভিটিজিজ সকলক সেপাৰেট সেন্সাস কৰা হোক আৰু তেওঁলোকৰ একিউৰেট ডাটা, তেতিয়াহে তেওঁলোকৰ উত্থানৰ বাবে কিবা চৰকাৰে ফোকাস স্কিম আনিব পাৰিব, ঠিক আছে। দিস ইজ অ্যাবাউট পিভিটিজি। Based on this topic, this is your practice question. You can submit the answer for this question in the comment section. Okay. Consider the following statement about the particularly vulnerable tribal group. আপোনালোকে PVTGs বুজিতো পাইছে, চাওক PVTGs আৰু এবাৰ কৈ দিছো, একেবাৰে দৰিদ্ৰ বিলো প্ৰভাৰ্টি লেভেলৰ এটা গ্ৰুপ থাকে, ঠিক আছে। সাধাৰণতে এনেইতো বিলো প্ৰভাৰ্টি লেভেলৰ গ্ৰুপ থাকে, কিন্তু এক্সট্ৰিমলি প্ৰভাৰ্টিত থাকিব তেওঁলোক, ঠিক আছে। এক্সট্ৰিমলি লিটাৰেসি ৰেট একদম ডাউন থাকিব, আওপুৰণি কৃষি পদ্ধতিত ব্যৱহাৰ কৰি থাকিব, তেওঁলোকৰ পপুলেশ্যনটো কি হৈ থাকিব, ইনক্ৰিজ হৈ নাথাকিব, ষ্টেগনেণ্ট অৰ ডিক্লাইনৰ ফালে হৈ থাকিব, তেনেকুৱা গ্ৰুপবোৰক PVTGs, particularly vulnerable tribal group বুলি কোৱা হয়, ঠিক আছে। The concept of PVTGs originate from the Devra Commission's recommendation in 1973. There are about 100 identified PVTGs in India. PVTGs have been enumerated separately in the every census since 2011. Assam has no identified PVTGs. কোনবোৰ অপশনস শুদ্ধ হ'ব আপোনালোকে কমেন্ট সেকশনত জনাব। চাওক আমি এনালাইজ যদি কৰো, মই অলৰেডি কৈছো 75 টা পিভিটিজি গ্ৰুপক আইডেন্টিফাই কৰা হৈছে সো ফাৰ, ঠিক আছে। আৰু কি কোৱা হৈছে, এতিয়ালৈকে মই অলৰেডি কৈছিলো এনিউমাৰেটেড সেপাৰেট সেন্সাস ফৰ পিভিটিজিস কৰা হোৱা নাই, ঠিক আছে। এইবাৰ প্ৰথমবাৰৰ বাবে ট্রাইবেল এফেয়ার্স মিনিস্টার, ইউনিয়ন ট্রাইবেল এফেয়ার্স মিনিস্টারে এইটো রিকোয়েস্ট কৰিছে যে পিভিটিজিজৰ সেপাৰেট এনিউমাৰেটেড সেন্সাস হ'ব লাগে। সো অপশন 2 and 3 are not correct, 2 3 2, so option কি হ'ব, C will be our correct answer, A 1 and 4, ঠিক আছে। 1 and 4 our correct answer, explanation আপোনালোকক দিয়া আছে। ওকে, so this is about for this week. এই যেটো সপ্তাহৰ কারেন্ট এফেয়ার্স মই আপোনালোকৰ আগত ডিসকাস কৰিলো, ঠিক আছে, আলোচনা কৰিলো, ইয়াৰ লগে লগে আপোনালোকক প্র্যাকটিস কোয়েশনো আলোচনা কৰি উইথ এক্সপ্লেনেশন আপোনালোকক দিয়া হৈছে, ঠিক আছে। ইউ ক্যান প্র্যাকটিস দিস কোয়েশন and submit your answer in the comment section. If you want the PDF for this explanation for the current affairs analysis, you can enroll, you can search the
search in your telegram for study with prince sir ঠিক আছে এইটো মোৰ এটা চেনেল আছে ইয়াত মই অলৰেডি আপোনালোকক pdf provide কৰি আহিছো আগতো এতিয়াও কৰিম ঠিক আছে সো আদাৰৱাইজ আপোনালোকে এই QR কোডটো স্ক্যান কৰি ল'ব পাৰে টেলিগ্ৰাম চেনেলৰ লিংক পাই যাব ইয়াত ঠিক আছে আপোনালোক জয়েন হ'ব পাৰিব এই টেলিগ্ৰাম চেনেলৰ দ্বাৰা ঠিক আছে আপোনালোকক এই নিউজ পেপাৰ এনালাইসিসৰ পিডিএফৰ লগে লগে আপোনালোকে এই চেনেলত বহুত আৰু কি পাব স্টাডি ৰিলেটেড বস্তুবোৰ পাব ডেইলি এমসিকিউজ প্ৰ্যাকটিছ হয় তা ডেইলি আপোনালোকক আপডেট আহে নিউজ কাৰেন্ট নিউজৰ বিষয়ে আপডেট থাকিব আৰু বহুতো স্টাডি মেটেৰিয়েলসও আপোনালোকে তাত লাভ কৰিবলৈ সক্ষম হ'ব সো থ্যাংক ইউ অ্যাবাউট দ্যাটস অল ফৰ দিস এনালাইসিস থ্যাংক ইউ অল আকৌ লগ পাম আমি এইটো আছিল ন্যাশনাল এণ্ড ইন্টাৰনেশনাল ইয়াৰ পৰৱৰ্তী আমি কি লৈ আহিম আসাম স্পেসিফিক এনালাইসিস লৈ আহিম আপোনালোকে হেইটো এনালাইসিসৰ ভিডিও চাব পাৰে ঠিক আছে থ্যাংক ইউ অল থ্যাংক ইউ